গহপুৰ নগৰৰ বিলতীয়া আৰু বৰঘুলি সংযোগী এখন কাঠৰ দলং প্ৰথমে সতীৰ্থৰ দৃশ্য দেখাব একেবাৰে ভগ্নপ্ৰায় অৱস্থা যাতায়তৰ অনুপযোগী হৈ পৰিছে এফালৰ পৰা যিসমূহ কাঠ জহি খহি গৈছে নদীৰ কাষৰ যি মাটি সেয়া খহিছে যাৰ ফলত যাতায়ত ব্যাঘাত জন্মিছে আপোনাৰ ওচৰলৈ আহিছোঁ এইখন দলঙেৰে কেনেকৈ অহা যোৱা কৰে এইখন দলঙৰ পৰা অহা যোৱা কৰিব নোৱাৰি গাড়ী মটৰ একো নাহে আৰু হেৰিও নাহে স্কুটা চুস্কুটাৰ একো নাহে মটৰ চাইকেল চটৰ চাইকেল ল'ৰা ছোৱালী যাওঁতে গাড়ী টিপি যাওঁতে স্কুললৈ যাওঁতে পৰে ল'ৰা ছোৱালী ধৰি পেলাই পাৰ কৰি দিব লাগে এইখন আমাক হেৰি চৰকাৰে বিজেপি চৰকাৰে বনাই দিম বুলি কৈছিলে এইখন হেৰি পকা দলং কিন্তু আজিলৈকে একোৱেই নাই প্ৰতিটো গুৰুত্বপূৰ্ণ এখন দলং কেইবাখনো গাঁও ইয়াত সংযোগ আছে আৰু গহপুৰ নগৰত পৰে গহপুৰ নগৰত পৰে হয় গহপুৰ পথাৰ এই সুলগী পঞ্চায়ত তাৰপিছত এইটো ছয় দহ নং ৱাৰ্ড এইটো ছয় নং ৱাৰ্ড একেবাৰে তাৰ পৰা ছয় নং ৱাৰ্ড একেবাৰে এইফাললৈকে এতিয়া যদি বেমাৰ আজাৰ হয় এই দলঙেৰে কেনেকৈ গাড়ী মটৰ আহিব নোৱাৰে আৰু এই পঞ্চায়তদি ঘূৰি পেলাই এনেকৈ যাব লাগিব সেইটো পাৰ দি নহ'লে এইফালেদি এনেকৈ যাব লাগিব সাধাৰণতে উন্নয়ন হৈছে বুলি কয় ৰাস্তা ঘাটৰ উন্নয়ন হৈছে কয় দলঙৰ উন্নয়ন হৈছে বুলি কয় নাই একো উন্নয়ন কৰা নাই সেই ৰাস্তাত এতিয়া মানুহ যাব নোৱাৰে সেইটো বনাই দিম বুলি ক'লে সেইটোও বনাই নিদিলে আমাক যাবলৈ আমাৰ দিগদাৰ হৈছে এই এইটো হেৰি কি ছয়লংগাত নপয়ে যেন অয়লংঘাত গাঁওসমূহত সমস্যা দেখা যায় কিন্তু গহপুৰ নগৰৰ নগৰত ক'লেও ভুল কোৱা নহ'ব কাৰণ নগৰ অন্তৰ্গত নগৰ সেইটো গোটেই ৰাস্তা সেইটো ৰাস্তা এইফালে পঞ্চায়ত যায় ইফালে গহপুৰলৈ যায় ইফালে এইফালে আহে এতিয়া এই গতখিনি মানুহ যেতিয়া অহা যোৱা কৰিবলৈ যায় মেইন দলংখনেই বেয়া ৰাতি বিহালেতো সমস্যা হয় প্ৰকাণ্ড প্ৰকাণ্ড মানুহ যাব নহয় এবাৰ দুটা তিনিটা মানুহ সোমাই দলঙৰ এটা মানুহ মৰিয়ে গ'লে এজন মানুহ এজন মানুহ মৰি গ'লে এই মহানি গাঁৱৰ মানুহ এজন ৰাতি আহোঁতে

তৰকা খাব খাক হ'বই নাই নিশ্চয় সতীৰ্থই পুনৰ দেখাব প্ৰকাণ্ড গাঁতৰ সৃষ্টি হৈছে মাটি খহিছে দলঙৰ যি কাষৰ মাটি সেয়া খহি পৰিছে অতি অত্যন্ত ব্যস্তপূৰ্ণ এটি পথৰ ওপৰত থকা এখন দলং তাৰপাছত এনেকুৱা এক অৱস্থাত ৰাখিছে সঁচাকৈ দুৰ্ভাগ্যজনক আপোনাৰ ওচৰলৈ আহিছোঁ ঘৰৰ সন্মুখতে এইখন দলং সদায় দেখি থাকে তেনেকুৱা কি সমস্যা সমস্যাটো বহুতে এতিয়া স্কুলৰ পৰা অহা যোৱা ল'ৰা ছোৱালী মোৰ চকুৰ আগত সন্মুখত এই দলঙৰ ফুটাদি হৈ তলত পৰিছে তিনি দুজন ভৰি ভাগিছে এজন মৃত্যু হৈছে চৰকাৰে উন্নয়নমূলক কাম কৰিছে বুলি ক'লে এনেই মুখে কৈ থাকিলে নহ'ব নহয় নিশ্চয় ৰাইজৰ খুব আছে ৰাইজৰ খুব আছে কিয়নো ৰাইজ এই দলঙেৰে অহা যোৱা কৰিব লাগে গহপুৰ নগৰৰ অন্তৰ্গত গহপুৰ নগৰৰ অন্তৰ্গত হোৱাৰ পাছতো কিন্তু চকু পৰা নাই বিভাগীয় কৰ্তৃপক্ষৰ অতি ব্যস্ততাপূৰ্ণ এটা পথৰ ওপৰত থকা এইখন দলং শ শিক্ষাৰ্থী অহা যোৱা কৰিব লাগে বেমাৰ আজাৰ হ'লে ৰোগী অনা নিয়া কৰিবৰ কাৰণে এম্বুলেঞ্চ বা ব্যক্তিগত বাহনসমূহ যাব লাগে কিন্তু ইয়াৰ সম্ভৱ নহয় এইখন দলঙেৰে এফালৰ পৰা সকলোবিলাক জহি সহি গৈছে তাৰ পাছতো কিন্তু কোনো এগৰাকী প্ৰতিনিধিৰ এই দলংখনৰ ওপৰত চকু পৰা নাই যাৰ ফলত ৰাইজ তীব্ৰভাৱে অসন্তুষ্ট হৈ পৰিছে